আপুনি চাই আছে ফাইনেল রিপোর্ট। মির্জার গড়গড়াত শস্য চপোৱা উৎসৱ, এপাৰ্টৰ উদ্যোগত আন্তর্জাতিক ধান গৱেষণা কেন্দ্ৰৰ সহযোগত আৰু কামৰূপৰ কৃষি বিভাগৰ দ্বাৰা পালিত হল শস্য চপোৱা উৎসৱ। এই সভাত অসম কৃষি পৰিষদৰ সভাপতি পৰেশ বৈশ্যই অংশগ্ৰহণ কৰি চৰকাৰৰ শস্য বীমাৰ আঁচনিখনৰ বিষয়ে বিশদভাৱে মন্তব্য কৰে। এই আঁচনিৰ জৰিয়তে চৰকাৰৰ কৃষি বিভাগে কৃষক তথা ৰাজ্যক বানপানী, প্ৰাকৃতিক দুৰ্যোগ আদিত হোৱা ক্ষতিগ্ৰস্তৰ বাবে ক্ষতিপূৰণ দি আহিছে। অনুষ্ঠানৰ অন্তত আধুনিক শস্য কটা মেচিনেৰে এনেধৰণে পথাৰত ধানো চপোৱা হয়। এই মেচিনটোৰে কিমান সময় লাগিব, কেনেকৈ কাটিছে, নৰা কোনফালে ওলায়, খেৰ কেনেকৈ হয়, ধান বাও মৰাৰ পৰা ধান কটালৈকে সমুদায় ইয়াৰ প্ৰশিক্ষণ টাইপৰ লৈ মানুহবিলাক সজাগতা কৰিবৰ কাৰণে আৰু সু ভৱিষ্যতে আমি যাতে এনেকুৱা ধৰণৰ আকৌ বেলেগত আমি দিবলৈ ইচ্ছা কৰিব পাৰোঁ, মানুহবিলাক বুজি পায়, সেইটো উদ্দেশ্য লৈয়ে আজি আমাৰ এই পৰ্বটো কৰা হৈছে। ইটোৰ পিছত সিটো নিৰ্বাচনত চৰম পৰাজয় বৰণ কৰাৰ পিছতো আশা এৰি দিয়া নাই অসম জাতীয় পৰিষদে। লোকসভা নিৰ্বাচনতো বিজেপি আৰু AIUDFক চৰম শত্ৰু হিচাপে সন্মুখত ৰাখি পৰম মিত্ৰ বিচাৰিছে অজাপৰ। লোকসভাত প্ৰাৰ্থী দিয়াৰ মন মেলিছে আঠৰ পৰা দহটাকৈ সমষ্টিত। পাজিগড় হোৱাৰ মন নেকি AJPৰ লক্ষ্য, হাৰি হাৰি এদিন জিকি যোৱাৰ, অজাপে প্ৰাৰ্থী দিব লোকসভাতো। দল গঠন হোৱাৰে পৰা অসম জাতীয় পৰিষদে খেলি গৈছে ইটোৰ পিছত সিটো নিৰ্বাচন। প্ৰত্যেকটো নিৰ্বাচনতে অসম জাতীয় পৰিষদৰ হাতত পৰাজয়ৰ বাদে আন একো লগা নাই। এইবাৰ সন্মুখত আহি আছে 2024ৰ লোকসভা নিৰ্বাচন আৰু 2024ৰ লোকসভা নিৰ্বাচনতো আঠৰ পৰা দহখন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ মন মেলিছে এতিয়া অসম জাতীয় পৰিষদে। অসম জাতীয় পৰিষদ চমুকৈ অজাপে জন্মলগ্নৰে পৰা নিৰ্বাচন খেলি খেলি পৰাজয়ৰ গ্লানিত ভোগা নাই যে, সেয়া আপুনি এই প্ৰতিবেদনতে প্ৰতীয়মান যাব পাৰিব। হাৰি হাৰি হাৰ মনা নাই লুৰিণজ্যোতি গগৈৰ নেতৃত্বাধীন অসম জাতীয় পৰিষদে। এইবাৰ লোকসভালৈ ডাঙৰকৈ মুখখন মেলিছে অসম প্ৰথম, সদায় আৰু চিৰদিনৰ টেগলাইন লৈ জন্ম হোৱা আঞ্চলিক ৰাজনৈতিক দলটোৱে। এখন দুখন নহয়, অসমৰ 14টা সমষ্টিৰ 8ৰ পৰা 10টা সমষ্টিতে হেনো প্ৰাৰ্থী দিব দলটোৱে। আমি আশা কৰোঁ যে আমি 8-10টামান বিধানসভা লোকসভা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিব পৰাকৈ অহা ছমাহৰ ভিতৰত আমি সাজু হৈ উঠিম। গতিকে 8-10টা বিধানসভা লোকসভা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিব পৰাকৈ আমি সাজু হ'ব পাৰিম আৰু 8-10টা লোকসভা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিব পৰাকৈ শক্তি অৰ্জন কৰিব পাৰিম। কা আন্দোলনৰ পৰা পোনে পোনে ৰাজনীতিৰ পথাৰত আত্মপ্ৰকাশ কৰা অসম জাতীয় পৰিষদে এই সময়খিনিত নিজৰ চৰম শত্ৰু হিচাপে লৈছে শাসকীয় বিজেপি আৰু AIUDF দলক। দলটোৰ সাধাৰণ সম্পাদক জগদীশ ভূঞাৰ মতে চৰম শত্ৰু বিজেপিক পৰাজিত কৰিবলৈ প্ৰয়োজনত কংগ্ৰেছক পুনৰ পৰম মিত্ৰ কৰি আঁকোৱালি ল'ব অজাপে। আৰু বিজেপি আৰু AIUDFয়ে ধৰ্মৰ নামত মেৰু বিভাজন কৰি ভাৰতবৰ্ষৰ আৰু অসমৰ গণতান্ত্ৰিক ব্যৱস্থাৰ প্ৰতি যি ভাবুকি কঢ়িয়াই নিছে তাৰ বিৰুদ্ধে সজাগ আৰু সচেতন হোৱাৰো প্ৰয়োজন আছে একে সময়তে। গতিকে আমি আশা কৰোঁ যে যদি বিজেপি আৰু AIUDF বিৰোধী ভোটৰ বিভাজন ৰোধ কৰিব পৰা যায় তেতিয়া লোকসভা নিৰ্বাচন নিশ্চিতভাৱে সুফল লাভ কৰিব পৰা যাব। যে যদি অসমৰ সকলোবোৰ বিজেপি আৰু AIUDF বিৰোধী শক্তিসমূহ যদি একত্ৰিতভাৱে নিৰ্বাচন খেলে, সেই একত্ৰিত হ'বৰ বাবে নট নেচেচাৰিলি যে কিবা জোটবন্ধন কৰিব লাগিব, এটা এলায়েন্স কৰিব লাগিব, তেনেকুৱা কথা নাই। ভোট বিভাজন ৰোধ কৰাৰ কাৰণে বিভিন্ন কৌশল হ'ব পাৰে। দলটোৰ কোন ক'ত প্ৰাৰ্থী হ'ব সাধাৰণ সম্পাদক জগদীশ ভূঞাই খুলি নক'লেও, ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ, লখিমপুৰত জগদীশ ভূঞা, নগাঁৱত জিয়াউৰ ৰহমান, বৰপেটাত জেৰিফা ৱাহিদ বা দুলু আহমেদ বা চি কে দাস, তেজপুৰত জয়মিনী ভাগৱতী, গুৱাহাটীত কমল নাৰায়ণ চৌধুৰী, কলিয়াবৰত ৰাজু ফুকন প্ৰাৰ্থী হ'ব পাৰে বুলি ঘুনুক ঘানাককৈ চৰ্চা এটাও ইতিমধ্যেই আৰম্ভ হৈছে। আৰু ইয়াৰ মাজতে অসম জাতীয় পৰিষদে প্ৰাৰ্থী দিব বুলি ডাঙৰকৈ মন মেলা দেখি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই এক প্ৰকাৰ গুৰুত্বহীন কৰিবলৈকে ক'লে।
চৈধ্যটা সমষ্টিতে নির্বাচন খেলক লুৰিণজ্যোতি গগৈৰ অসম জাতীয় পৰিষদে। কিবা এটা মিনিমাম পইণ্টত যদি এটা বুজাবুজি কৰি নিৰ্বাচন নেখেলে, যদি বিজেপি বিৰোধী ভোটটো বিভাজন ৰোধ কৰিব নোৱাৰি, তেতিয়াহ'লে বিজেপিক প্ৰতিৰোধ কৰাটো অসুবিধা। আপোনালোকে চাব যে বিলো 40% ভোট লৈ চৰকাৰ কৰে, কিন্তু গৰিষ্ঠ সংখ্যক ভোটাৰৰ পক্ষত যিবোৰ থাকে তেওঁলোক বহু বহুধা বিভক্তভাৱে তেওঁলোক বিৰোধী পক্ষত বহিবলগীয়া হয়। এটা কথা ঠিক যে সংসদীয় সমষ্টি ডিব্ৰুগড়ৰ অন্তৰ্গত প্ৰায়বোৰ বিধানসভা সমষ্টিতে কমেও 10,000 ভোট পাইছিল অজাপৰ প্ৰাৰ্থীয়ে। তেনেস্থলত অজাপে যদি এই হিচাপতে প্ৰাৰ্থী দিয়ে, কাৰ লাভ হ'ব আৰু কাৰ লোকচান হ'ব ৰাইজেও চাগৈ জানিছে। কিন্তু অজাপ যে এদিন হাৰি হাৰিয়ে জিকি যাব তাকো জানো অস্বীকাৰ কৰিব পাৰি। উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ সহযোগত কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মুখ্যমন্ত্ৰীৰ প্ৰতি মৰম কৰিমগঞ্জৰ এজন যুৱকৰ পেছাত গাড়ী মেকানিক নুৰুল হকে হোমমেড লেম্বৰঘিনি বনাই উপহাৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। ইপিনে নুৰুলৰ প্ৰতিভাক শলাগি মুখ্যমন্ত্ৰীয়েও এপাক চলাই চালে বিশেষ বাহনখন। লেম্বৰঘিনিত মুখ্যমন্ত্ৰী শিলচৰত কেইবা কোটি টকীয়া গাড়ী মুখ্যমন্ত্ৰীক উপহাৰ দিলে এগৰাকী গাড়ী মেকানিকে। হয়, আচৰিত লাগিলেও সঁচা। পিছে এইখন লেম্বৰঘিনি আচলখন নহয়। করিমগঞ্জৰ নুৰুল হক নামৰ এইজন মেকানিকে নিজে নিৰ্মাণ কৰিছে এইখন লেম্বৰঘিনি। কেৱল সেয়াই নহয়, উপহাৰ দিছে মুখ্যমন্ত্ৰী। করিমগঞ্জৰ অনিপুৰৰ বাসিন্দা নুৰুল হকে সুইফট গাড়ী এখনকে লেম্বৰঘিনিলৈ পৰিৱৰ্তন কৰিছে। নুৰুলৰ আশা আছিল নিজে নিৰ্মাণ কৰা গাড়ীখন অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক উপহাৰ দিয়া। নুৰুলৰ আশা জানিব পাৰি মঙলবাৰে কেবিনেট বৈঠকৰ বাবে শিলচৰত থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিলচৰৰ চাৰ্কিট হাউচত সাক্ষাৎ কৰিলে নুৰুল হকক। নুৰুলৰ মডিফাইড গাড়ীখন এবাৰ ষ্টাৰ্ট কৰি উচালে, লগতে নুৰুল হকক প্ৰশংসাৰে উপচাই পেলালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীক উপহাৰ দিয়া গাড়ীখন গুৱাহাটীলৈকে প্ৰেৰণ কৰিবলৈ অনুৰোধ জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু নুৰুল হকৰ লেম্বৰঘিনি চাবলৈ শিলচৰত ভিৰ কৰিলে অজস্ৰজনে। চেমচাৰক আমি মাতিছিলোঁ ইয়াত, তো চেমচাৰে আহিলে, আহি পেলাই আমাক আশীৰ্বাদ দিলে আৰু চেমচাৰে কৈছে গুৱাহাটীত লৈ যাবলৈ। আমাৰ নাচিৰ ভাই আৰু আমি আৰু এজন আছে, তো আমি অতি সোনকালে গুৱাহাটীত কালি পৰহিৰ মাজত আমি গুচি যাম গুৱাহাটীত। নুৰুলৰ এইখন লেম্বৰঘিনি বনাওঁতে খৰচ পৰিছিল প্ৰায় 10,20,000 টকা। প্ৰায় 4 মাহ সময় লাগিছিল গাড়ীখন মডিফাই কৰিবলৈ। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। যোৰহাটৰ পৰা আহিছে এটা চাঞ্চল্যকৰ খবৰ। অমৰজিৎ চাহু নামৰ এগৰাকী ছাত্ৰক অপহৰণ কৰা হৈছে। সবিশেষ লৈ আহিম এটা বিৰতিৰ পিছত। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। ব্ৰেকিং নিউজ এই মুহূৰ্তত। যোৰহাটত চাঞ্চল্যকৰ এক অপহৰণকাণ্ড ঘটনা সংঘটিত হৈছে, কিছু সময়ৰ আগৰ ঘটনা। অমৰজিৎ চাহু নামৰ এগৰাকী ছাত্ৰক অপহৰণ কৰা হৈছে। ঘটনা সন্দৰ্ভত ইতিমধ্যে যোৰহাট থানাত এজাহাৰ দাখিল কৰা হৈছে। ঘটনা সন্দৰ্ভত ৰহস্যৰ গোন্ধ পাইছে আৰক্ষীয়ে। যোৰহাটৰ বাজবাৰীত এই ঘটনাটো সংঘটিত হোৱাৰ খবৰ আহিছে। এই মুহূৰ্তত আমি আৰু অধিক জানিব বিচাৰিম, কিন্তু সাৰাংশখিনি হৈছে এইটো যে এগৰাকী ছাত্ৰক অপহৰণ কৰা হৈছে। তেওঁৰ নাম অমৰজিৎ চাহু বুলি জানিব পৰা গৈছে। আৰক্ষীয়ে তাত ৰহস্যৰ গোন্ধ পাইছে। কিহৰ ৰহস্য, কি কথা, আমি গোটেইখিনি কথা জানিবলৈ চেষ্টা কৰিম। জ্যেষ্ঠ সাংবাদিক আমাৰ সৈতে যোৰহাটৰ পৰা গৌতম বৰা সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত। গৌতম, আপোনাৰ ওচৰলৈ আহিছোঁ। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, এগৰাকী ছাত্ৰক ইতিমধ্যে অপহৰণ কৰাৰ খবৰ আহিছে।
হয় নিশ্চয়কৈ কৃপাঞ্জল, যোৰহাটৰ বাঁহবাৰী এগৰাকী কণ্ট্ৰেক্টৰ নাম ৰাজেশ চাহু, তেখেতৰ পুত্ৰ অমৰজিৎ চাহু, বয়স প্ৰায় 17 বছৰ, যোৰহাটৰ হেমলতা সেন্দিক বিদ্যালয়ত তেখেতে অধ্যয়ন কৰি আছে আৰু সেই ছাত্ৰজনক অপহৰণ কৰা বুলি এটা ইতিমধ্যে যোৰহাট থানালৈ গোচৰ ইতিমধ্যে এজাহাৰ দিবলৈ আহিছে তেওঁলোকৰ পৰিয়ালৰ লোক আৰু ছাত্ৰজনক কোনো লোকে অপহৰণ কৰি 50 লাখ টকা দাবী কৰা বুলি আমি বিশেষ সূত্ৰে জানিব পাৰিছোঁ। কিন্তু আমি নিজস্ব সূত্ৰৰ পৰা জানিব পাৰিছোঁ বা আৰক্ষীৰ পৰা আমি জানিব পাৰিছোঁ যে সমগ্ৰ ঘটনাটোতে, সমগ্ৰ অপহৰণৰ কাণ্ডটোতে ৰহস্যৰ গুণ পাইছে আৰক্ষীয়ে, কিয়নো প্ৰাথমিক অৱস্থাত আৰক্ষীয়ে তদন্ত কৰি যি তথ্য লাভ কৰিছে তাৰ আধাৰত আমি ক'ব বিচাৰোঁ যে এই সমগ্ৰ অপহৰণ কাণ্ডটো এটা পৰিকল্পিত পৰিকল্পিত ৰূপ হ'ব পাৰে, যি ছাত্ৰজনে নিজে নিজকে অপহৰণ কৰা দেখুৱাব পৰা বহুখিনি থল আছে বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে। কিন্তু সকলো কাৰণ এই যিহেতু যিখিনি তথ্য ইতিমধ্যে আৰক্ষীক পৰিয়ালৰ লোকে দিছে যে ছাত্ৰজনক অপহৰণ কৰা হৈছে আৰু 50 লাখ টকা ধন দাবী কৰা হৈছে, যোৰহাটৰ দৰে এখন ঠাইত তেওঁৰ পিতৃ যি এগৰাকী কণ্ট্ৰেক্টৰ হয় তেওঁক তেওঁৰ পুত্ৰক কোনে অপহৰণ কৰিছে বা তেনেধৰণে অপহৰণ কৰি 50 লাখ টকা কোনে ডিমাণ্ড কৰিব, এনেধৰণৰ বহুখিনি প্ৰশ্ন বৰ্তমান অৱতাৰণা ঘটিছে। গতিকে প্ৰাথমিক আমি আমাক আৰক্ষীয়ে জনোৱা নাই বৰ্তমানলৈকে, কিন্তু প্ৰাথমিকভাৱে যিখিনি তথ্য আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধানত লাভ কৰিছে তাৰ আধাৰত হয়তো এই সমগ্ৰ অপহৰণৰ কাণ্ডটো এখন নাটক হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু যদি নাটক হয় তেতিয়া অমৰজিৎ চাহু বোলে যিগৰাকী ছাত্ৰ সেইগৰাকীৰ বিষয়ে কিবা খবৰ পাইছে নেকি? ছাত্ৰগৰাকী কেনেধৰণৰ বা তেওঁ কেনেধৰণৰ স্বভাৱৰ আছিল, তেনেধৰণৰ ঘটনা সংঘটিত কৰিব পাৰেও নেকি, এনেধৰণৰ কিবা খবৰ অমৰজিতৰ পৰা? নিশ্চয়কৈ আৰক্ষীয়ে হয়তো তেনেধৰণৰ যিহেতু তেওঁলোকে অনুসন্ধান আৰম্ভ কৰিলে আৰু অনুসন্ধানৰ পিছত তেনে কিছুমান তথ্য পোৱাৰ পাছতে আৰক্ষীয়ে হয়তো তেনে এটা ধাৰণা কৰিছে। কিন্তু সমগ্ৰ বিষয়টো আৰক্ষীয়ে দুই ধৰণে লৈছে। এক প্ৰকাৰে তেওঁলোকে গুৰুত্ব সহকাৰে লৈছে যে কোনো লোকে যদি সঁচাকৈ অমৰজিত অপহৰণ কৰি ধন দাবী কৰিছে সেই দিশতো আৰক্ষীয়ে বৰ্তমান তেওঁলোকৰ নিজস্ব অনুসন্ধান এটা গোটে আৰম্ভ কৰিছে আৰু দ্বিতীয় এটা গোটে যিহেতু সমগ্ৰ ঘটনাটো এটা ৰহস্যজনক বুলি প্ৰাথমিক তদন্তত পোহৰলৈ আহিছে, গতিকে সেই দিশতো আৰক্ষীয়ে তেওঁলোকৰ নিজস্ব অনুসন্ধান আৰম্ভ কৰিছে যে এয়া এখন নাটক হ'ব পাৰে নেকি বা নিজৰ পৰিয়ালৰ লোকৰ পৰা ধন সৰকোৱাৰ বাবে অমৰজিতে এখন নাটক ৰচনা কৰিছে নেকি, তেনে এক সন্দেহৰ অৱতাৰণা ঘটিছে। কিন্তু সমগ্ৰ সকলোখিনি দিশ কাইলৈ দিনটোৰ ভিতৰতে স্পষ্ট হ'ব, কিয়নো আৰক্ষীৰ দুটা পৃথক গোটে দুই দিশত অনুসন্ধান আৰম্ভ কৰিছে। এটা গোটে সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ কোন লোক অপহৰণত জড়িত থাকিব পাৰে সেই সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে আৰু দ্বিতীয়টো গোটে ইতিমধ্যে যে এই সমগ্ৰ বিষয়টো যিটো ৰহস্যজনক বুলি কিছুমান ক্লু লাভ কৰিছে আৰক্ষীয়ে, গতিকে সেই দিশতো ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰু আজি নিশাৰ ভিতৰতে বা কাইলৈ দিনৰ ভিতৰতে সকলোখিনি তথ্য স্পষ্ট হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু এই মুহূৰ্তত ডাঙৰ আপুনি কৈ থকা কথাখিনিৰ যদিহে তেনেকুৱাই এখন নাটক ৰচনা কৰিছে তেন্তে সেয়া কথাটো ঠিকে আছে, তেতিয়াহ'লে অমৰজিৎ চাহুক ধৰাৰ লগে লগে গোটেইখিনি কথা ওলাব। কিন্তু এয়া যদি নাটক নহয়, সেয়া দিঠক হৈ আছে বা সঁচা কথা হয়, তেতিয়াহ'লে কিন্তু হয়তো হ'ল ঠেকাটো পৰি যাব পাৰে আৰক্ষীৰ। সেইবাবে দুটা চক্ৰত ইতিমধ্যে আপুনি জনোৱাৰ দৰে দুটা ফয়েড হৈ আৰক্ষীয়ে অনুসন্ধান চলাইছে। ধন্যবাদ জনাইছোঁ, এইখিনি শেহতীয়াকৈ আপুনি গোটেইখিনি কথা বুজালে গৌতম বৰা। আৰু ইয়াৰে সৈতে সামৰিব লাগিব আজিৰ ফাইনেল ৰিপৰ্ট। বিদায় লৈছোঁ মই কৃপাঞ্জলে, নমস্কাৰ।